নমস্কাৰ বন্ধু বন্ধুসকল মই আপোনাক খৰদিক ৰিচেণ্ট কাৰণ এয়েয়াৰৰ মিনি আজাৰ ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগত জনালোঁ চ' বন্ধু বান্ধৱ বহুতেই ভাল খবৰ যোৱা দুহেজাৰ বিছৰ আগষ্ট মাহৰমানৰ পৰা কৃষি বিভাগৰ ফালৰ পৰা বহুকেইটা পদ ওলাব বুলি আমি খবৰ পাই আছিলোঁ চ' সেই পদবোৰ মুকলি হৈ গৈছে ইয়াত ট'টেল প্ৰায় সংখ্যা আছে এক হাজাৰ আঠশ সাতত্ৰিছটা ট'টেল পষ্ট মুকলি হৈছে চ' ইয়াৰ আবেদনবোৰ আপোনালোকে অনলাইন মাধ্যমত কৰিব লাগিব লাষ্ট ডে'টবোৰ লাষ্ট ডেটটো আছে মাৰ্চৰ তেৰ তাৰিখলৈকে এপ্লিকেশ্যনৰ লাষ্ট ডেট চ' ইয়াত সকলোৱে এপ্লাই কৰিব পাৰিব চ' আপোনালোকে গোটেইখিনি কথা ভিডিঅ'টোত খুবেই জানিব পাৰিব চ' আপোনালোকৰ ভিডিঅ'টো সেইসকলকে চাওক তাৰ আগতে যদি আপোনালোকে চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীসকল শ্বেয়াৰ কৰি দিব চবলাকো আমি ন'টিছখন চাই লওঁ ছ' বন্ধু বান্ধৱ এইখন ন'টিছ এই ন'টিছখন আজি আহিছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট অসমৰ ফালৰ পৰা চ' ইয়াত চাওক এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট অসম কাহিলীপাৰা ইন দ্য ডিষ্ট্ৰিক্ট অফিচেছ চ' অনলাইন এপ্লিকেশ্যনত ইনভাইটেড ফৰ ইণ্টেণ্ডিং ইলিজিবল কেণ্ডিডেট ফৰ ফিলিং আপ দ্য ফল'ইং চেনচন ভেকেণ্ট প'ষ্ট আণ্ডাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট কাইলিৰ পৰা এট এণ্ড ডিষ্ট্ৰিক্ট অফিচেছ ফ্ৰম টুৱেণ্টি চেভেন ফেব্ৰুৱাৰী টিল তেৰ মাৰ্চ দুহেজাৰ একৈছ চ' আপোনালোকৰ অনলাইন এপ্লিকেশ্যন বিচাৰিছে সাতাইছ তাৰিখৰ পৰা অহাকালিৰ পৰা অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব আৰু তেৰ মাৰ্চলৈকে আপোনালোকৰ এপ্লিকেশ্যনবোৰ থাকিব চ' আপোনালোকে অনলাইনটো কৰিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৱেবচাইট আছে গুৱাহাটী ডট এ চি ডট ইন সেই ৱেবছাইটটোলৈ গৈ কিনে আপোনালোকে এপ্লিকেশ্যনবোৰ অহাকালিৰ পৰা কৰিবলৈ পাৰিব চ' এতিয়ালৈকে এই ন'টিছখনত কেইটামানটা কি প'ষ্ট আছে সেইখিনি দিছে কিমান কি কোৱালিফিকেশ্যন লাগিব সেইখিনি এতিয়ালৈকে আপলোড কৰা নাই ছ' অহাকালি আমি নিশ্চয় কথাখিনি কিমান কোৱালিফিকেশ্যন লাগিব সেইখিনি আমি এইটো ৱেবচাইটৰ পৰা আমি চাই ল'ব পাৰিম চ' এতিয়া আমি প'ষ্টকেইটা চাই লওঁ ইয়াত প'ষ্ট আছে এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰ ইয়াত বহুকেইটা আছে এক হাজাৰ পাঁচশ একাশীটা পথ খালী আছে চ' ইয়াৰ আপোনালোকৰ দৰমহাটো এতিয়া আছে চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' আছে ছহাজাৰ দুশ টকা এচিষ্টেণ্ট জুনিয়ৰ এচিষ্টেণ্ট হেড কোৱাৰ্টাৰ আৰু জুনিয়ৰ এছিটেণ্ট ডিষ্ট্ৰিক্ট লেভেলত প্ৰায় তিনি দুশ চাৰি দুশ দুটা পথ খালী আছে চাওক আপোনালোকে জুনিয়ৰ ষ্টেণ্ট হেডকোৱাৰ্টাৰ ডিষ্ট্ৰিক্ট লেভেলত প্ৰায় দুশ দুটা পদ খালী আছে চ' ইয়াতো আপোনালোকৰ দৰমহা চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰেড পে' দি আছে ছহাজাৰ দুশ টকা ষ্টেনোগ্ৰাফৰত আছে আপোনালোকৰ আঠটা ষ্টেন' টাইপিষ্টত আছে আপোনালোকৰ ট'টেল পদৰ সংখ্যা পাঁচটাকৈ খালী চ' ইয়াত দৰমহাকেইটা আপোনালোকে প্ৰায় সমানে দৰমহা আছে ইলেক্ট্ৰিচিয়ানৰ কাৰণে আছে চাৰিটা ঠিক তেনেদৰে পি আই এফ আই পি এছ কম্পিউটাৰৰ কাৰণে আছে ট'টেল সংখ্যা চৌবিস মেকানিক্সর কারণে আছে আপোনালোকৰ মেকানিকর কারণে আছে আপোনালোকৰ চাৰিটা আর গ্রেড ফৰ লেভেলত আপোনালোকৰ নটাকৈ পথ খালি আছে সো এই পথকেইটাৰ কেটার বিষয়ে আপোনালোকে গম পালে যে এপ্লিকেশ্যনটো অহাকালিৰ পৰা স্টার্ট হৈ যাব আর আপোনালোকে এ চি ডট গুৱাহাটী ডট এ চি ডট ইন এই ৱেবছাইটোৰ পৰা আপোনালোকে চাই ল'ব পাৰিব গোটেইখিনি সবিশেষ কথা আৰু আমি অহাকালি আপোনালোকক মোবাইলতে আমি কেনেকৈ এপ্লাই কৰিব নিজে কেনেকৈ এপ্লাই কৰিব পাৰিব সেই বিষয়ে এটা ষ্টেপছ ভিডিঅ' আমি বনাই দিবলৈ যত্ন কৰিম চ' আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই পোষ্টবোৰৰ কোৱালিফিকেশ্যন কিমান কি লাগিব পাৰে সেইখিনি আমি সবিশেষভাৱে অহাকালি আপোনাক ভিডিঅ' থ্ৰুৱেদি জানাই দিবলৈ যত্ন কৰিম চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব চ' আজিলৈ ভিডিঅ'টো ইমানেই সমৰ্থন কৰিছোঁ আপোনালোকৰ দিনটো খুব খুব থেংক ইউ ধন্যবাদ